প্রিয় দর্শক বন্ধুসকল নমস্কার মই হওঁ বৰজু ভূমিজ আৰু আপোনালোকক মই দেখুৱাবলৈ চেষ্টা কৰি আছোঁ জাতীয় মহাসভা কেন্দ্ৰীয় সমিতিৰ উদ্যোগত আৰু সমূহ দুলীয়াজান বাকী ৰাইজৰ সহযোগত কেন্দ্ৰীয় অধিৱেশন আৰু জাতীয় অভিৱৰ্তনৰ কিছুমান বাৰে ৰহণীয়া সাংস্কৃতিক শোভাযাত্ৰাৰ অতি আকৰ্ষণীয় দৃশ্য তেন্তে আহকচোন বন্ধুসকল এই বাৰে ৰহণীয়া সাংস্কৃতিক শোভাযাত্ৰাৰ অতি আকৰ্ষণীয় দৃশ্যাৱলীসমূহ চাই আনন্দ উপভোগ কৰোঁ বন্ধুসকল আপোনালোকৰ ওচৰত এটি বিনম্ৰ অনুৰোধ থাকিব যে ভিডিঅ'টো চাই কেনে পালে নিশ্চয় কমেণ্ট কৰিব আৰু লগতে নিজৰ জিলাখনৰ নাম নিশ্চয় উল্লেখ কৰিব ভাল পালে লাইক কৰিব আৰু বন্ধু বান্ধৱৰ সৈতে শ্বেয়াৰ কৰিব তেন্তে আহকচোন বন্ধুসকল এই ভিডিঅ'টোলৈ আগবাঢ়ো Thank you.
দিদি এটা কি কয় না এটা কি কয় না হ্যাঁ এটা সাদি বাজে না নাম কি লাগে এটা কেন রেচো রেচো টনি কি জাতি টনি মোড়া জাতি রেচো কয় না এটা